মর্নিং হেতু আসলে গান নহয় হেতু এটা যা সম্ভব গুড মর্নিং ম্যাম তেনে কবলে শিকাব লাগিব আমি না আমি কবলে আমি যদি কও গুড মর্নিং চিলড্রেন তেতিয়া তেওঁলোকে হেতু আমাক শিকি মই তাত ট্রেনিংটো কৰি অহা পিছত আমাৰ স্কুল ট্রাই কৰিছো আবার গুড মর্নিং ম্যাম বুলি কোৱা মন আছে অনুষ্ঠ কিন্তু এতিয়া যেতিয়া বাইদে কৃষ্ণ বাইদে কলে যে তেনেকে নহয় প্রতিটো ভাষাৰ এটা সুৰ থাকে প্রতিটো ভাষাৰ এটা লয় থাকে যিটোৱে অংশটো কেৰি কৰে কিন্তু এতিয়া গুড মর্নিং বুলি কৈ দিলে ইংৰাজ মানুহ এজনে এইটো বুজি নাপাব মানে এইটো কিবা গান গালে নেকি বুলি ভাবিব গতিকে আমি যেতিয়া শিকিছোঁ এটা ভাষা পাৰফেক্ট নহয় কিন্তু আমি সেইটো যিমান পাৰি শুদ্ধকৈ যদি জানো সিমান শুদ্ধকৈ আমি দিবলৈ চেষ্টা কৰিব লাগে এতিয়া গুড মৰ্ণিং হওক গুড আফটাৰনুন হওক এনেকুৱা কিছুমান যিবিলাক আমাৰ সম্ভাষণমূলক মানে যিবিলাক সৰু সৰু ফেজ আছে সেইবিলাক আমি পটককৈ ক'ব লাগে গুড মৰ্ণিং মেম গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং ছাৰ তেনেকৈ ক'ব লাগে বুঝছে সেইটো সেইটো মানে সেইটো একিউৰেট পাৰফেক্ট শব্দ কথাটো বেলেগ আমি এতিয়া একিউৰেট প্ৰথমতে আমি ট্ৰাই কৰিম তাৰপিছতে আমি একিউৰেচিলৈ যাম অলপ শুদ্ধ তাৰপিছতহে পাৰফেকশ্যনলৈ যাম পাৰফেকশ্যনলৈ আমাৰ দূৰ আছে যিহেতু এইটো এটা বিদেশী ভাষা সেইটো এটা কথা আমি গুড মৰ্ণিং কৰি আমি ষ্টাৰ্ট কৰিলোঁ সম্ভাষণ জনালোঁ তাৰপিছত আমি বাৰ্ড টক যিটো পইণ্ট সেই পইণ্টটো এতিয়া মই কৰিব লৈছোঁ ছাত্ৰ ছাত্ৰীসকলে একচুৱেলি প্ৰথমতে মই কৈ দিব নালাগে যিহেতু মই আমাৰ শিক্ষকসকলৰ লগতো বিনিময় কৰি আছোঁ গতিকে কথাটো কৈছোঁ তোমালোকক এতিয়া মই এটা বস্তু দেখুৱাম আৰু এটা কথা কি শিক্ষকজনৰ সন্মুখত এটা হাঁহি থাকিব লাগে দেই বিনা কাৰণত এটা হাঁহি থাকিব লাগে এইটো কোনো কাৰণ নাই তোমালোকে এইটো কি দেখিছা বাৰু পাইছা নাই কি হয় One day. Chopping one day. Apple.
আৰু তেলে কুড়িব পাৰে নিজৰ কথা কিন্তু এইটো কুৰৰ গানটো মানে কবিতাটো আচ্ছা ৰিসাইট আবৃত্তি আৰু গোৱা মাজত পাৰ্থক্য আছে আবৃত্তি হ'লে হ'লে আবৃত্তি হ'বলে হ'লে সম্পূৰ্ণ তুমি ভাৱ ভংগীও দেখাব লাগিব আৰু ষ্ট্ৰেট যাব বস্তুটো একদম পোন পৰ্যায়কৈ যায় কিন্তু যেতিয়া আমি চং চিং কৰোঁ গান গাওঁ এইটো এইটো আমাক গাবও পাৰি বুলি কৈছে ৰিসাইট কৰিব পাৰি বুলি কৈছে যে আমি এইটো এটা গীতৰ নিচিনাকৈ গালোঁ হয়নে গান শুনি মানুহৰ ভাল লাগে নে ভাল লাগে এতিয়া আমি গানৰ ওপৰত গোৱাৰ কাৰণে ভাল লাগিলে নে এতিয়া যদি থিং চেইড ৰবিন থিং চেইড ৰে চিটিং ইন দ্য গাৰ্ডেন টকিং অন দ্য ট্ৰেইন তেনেকৈ গোৱাতকৈ গানটো নিচিনাকৈ গোৱা মানে ভাল লাগিলে নে সঁচাকৈনে সেইটোৱে সেইটো তেনেকৈ যদি তোমালোকে গোৱা তেতিয়া ভাল লাগিব ইয়াত তোমালোকক মেইন পইণ্টছ হৈছে এতিয়া আমি গীতটো গাবলৈ শিকিলোঁ যিহেতু মই বহুত বেছি সময় ল'বলৈ বিচৰা নাই সম্পূৰ্ণ কনচেনট্ৰেশ্যন আৰু এটা ক্লাছ আছে সেইকাৰণে তোমালোকৰ মানে এতিয়া গোৱাটো তেনেকৈ হ'ল ইয়াত এতিয়া আমাৰ লাৰ্ণিং আউটকাম কিছুমান আছে যিবিলাক মানে শিকিব লাগে কথাটো হৈছে কি চং ইংৰাজী গান গাবলৈ শিকিবলৈ কৈছে ইংৰাজী গান এতিয়া এইটো এটা গানত কৰিলে নে ইংৰাজী গান সেইটো শিকা হ'ল তাৰপিছতে গেম কিছুমান শিকিবলৈ কৈছে আৰু টাং ট্ৰুইষ্টাৰ কিছুমান শিকিবলৈ কৈছে টাং ট্ৰুইষ্টাৰ মানে যিবিলাকে আমাৰ জিভাত খেলিমেলি কৰি দিয়ে শুদ্ধকৈ ক'বলৈ চেষ্টা কৰোঁতে ভুল লাগি যায় কেতিয়াবা বুজিলে এটা টাং ট্ৰুইষ্টাৰ মই তাতে কৈ দিওঁ শিকাই দিওঁ চাবা দেই তুমি মোৰ লগত কৈ দিওঁ এনেকৈ হাতখন দিয়া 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 ডাবুল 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 বিছ বিছ আকৌ দেই ডাবুল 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 বিছ বিছ ডাবুল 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 ডেট এনেকৈ ডেট ডেট ডাবুল ডাবুল বিছ বিছ ডাবুল ডাবুল ডেট ডেট ডাবুল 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 বিছ বিছ ডেট ডেট এনেকৈ যদি তুমি লগৰ ল'ৰাৰ লগত কৰিব পাৰা আওৰণেই লাগিব এইটো আমাক কৰোঁতে বহুত সময় কৰা আছিলে আমি কৰি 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 একদম নোৱাৰালৈকে আমি কৰিয়ে আছিলোঁ এতিয়া বহুত সময় লাগিব মানে এতিয়া কৰিবলৈ বিৰাট মজা লাগে ডাবুল ডাবুল দিছ দিছ ডাবুল ডাবুল ডেট ডেট ডাবুল দিছ ডাবুল ডেট ডাবুল দিছ ডাবুল দিছ ডাবুল ডাবুল দিছ ডেট এনেকৈ কৰি পেলাই তোমাকে খেলিব পাৰিবা এইবিলাক টাং ট্ৰুইষ্টাৰ সেইবোৰ মই শিকাই দিওঁ তাৰপিছত এইবিলাক শিকি ল'ব পাৰিলে ভাল হয় আচলতে তোমালোকে কৰিব পাৰিবা তাৰপিছতে আৰু তোমালোকক শিকাইছে কি ইমেইল ইমেইল লিখিবলৈ শিকাবলৈ কৈছে ইমেইল মেছেজ ইজনে সিজনলৈ চিঠি দিবলৈ শিকাবলৈ কৈছে চিঠি লিখিব নহয় মৰমৰ তেনেকৈ লিখা ন ইংলিছত লিখিব লাগিব নহয় ইংলিছত পাৰিবা ইংলিছত মৰমৰটো ঠাই ডিয়াৰ কৰি দিবা ডিয়াৰ ন ডিয়াৰ কৰি দিলে হ'ল ডিয়াৰ ইনফৰ্মেল লেটাৰ কিবা শিকাই আছে একচুৱেলি ডিয়াৰ তোমাৰ নাম কি তোমাৰ নাম কি মানৱ মানৱ ন তুমি লিখিছা তালে ন ডিয়াৰ মানস এনেকৈ লিখিবা তাৰমানে মৰমৰ মানস যেনেকৈ অসমীয়াত লিখা তেনেকৈ ইংলিছত লিখিবা মৰমৰ মানৱ তোমাৰ কেনেকুৱা সেইটো লিখিবা ন হাউ আৰ ইউ এনেকৈ লিখিবা হয়নে এইটো কুৱেশ্যন মাৰ্কছ বুলি লিখি দিব তেনেকৈ লিখিবা ন হাউ আৰ ইউ হোপ ইউ আৰ ডুইং ৱেল আশা কৰোঁ তোমাৰ ভাল দিছ চানডে দিছ চানডে প্লিজ কাম হিয়াৰ ফৰ এ পাৰ্টি আমি তাত মানে দেওবাৰে তোমাৰ ঘৰত এটা পাৰ্টি পাতিছা পাৰ্টিৰ কাৰণে মাতিছা বুজিলা হাউ আৰ ইউ মানে তোমাৰ কেনেকুৱা হোম ইউ আৰ ডুইং ৱেল মই আশা কৰোঁ তুমি ভালে আছা দিছ চানডে দিছ কাম হিয়াৰ ফৰ এ পাৰ্টি আৰু এই অহা দেওবাৰে তুমি এটা পাৰ্টিলে আহিবা তাৰপিছত তুমি কি লিখিবলৈ মন যায় লিখিব পাৰা ইয়ৰ্ছ লাষ্টত আমি যে অসমীয়াত কেনেকৈ লিখোঁ ইটি লিখোঁ নে ইটি তোমাৰ ইয়াত আমি ইংলিছত লিখিম ইয়ৰ্ছ কি আছে তোমাৰ নাম বিদ্যুৎ ইয়ৰ্ছ বিদ্যুৎ হ'লনে এনেকৈ লিখি দিবা ইয়াত টেপ লিখি দিবা
Monkey.